নমস্কাৰ। কবিতাটিৰ শিৰোনাম যৌৱনৰ কবিতা। কবি সঞ্জিত দাস আৰু আবৃত্তিকাৰ তৰালী ডেকা। বুকুত উঠিছে মোৰ যৌৱনৰ জোৱাৰ, তোমাক দেখি খুলিছে মোৰ হৃদয়ৰ দুৱাৰ। কবিতা লিখিছো মই শব্দবোৰ বুটলি, মৰমবোৰ সাঁচিছো মই তোমালৈ বুলি। চিনাকি হৈ নাযাবা তুমি অচিনাকি বাটেৰে, ৰাখিম মই তোমাক অতি যতনেৰে। তোমাৰ হাঁহিত দেখো মই সৰগ এখনি, তোমাৰ কান্দোনত দেখো মই বেদনাৰ সাগৰ খনি। কব খুজিও মই নোৱাৰো কব খুলি, ভয় লাগে তুমি মোৰ পৰা আঁতৰিবা বুলি। ধন্যবাদ।